Nope. Wow. So hey guys, welcome back to another video. So বনিবনে কলে এটা গুৰুত্বপূৰ্ণ ভিডিও এই ভিডিওটো আপোনালোকে চাব যদি অনলাইন এক্সাম দিয়ে সো বনিবনে কল মানে আপোনালোকক মই কৈছিলো যে অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত আপোনালোকৰ যি এনসাৰ সমূহ লিখিব লাগে সেই এনসাৰ সমূহ আপোনালোকে A4 সাইজ পেপাৰত টেমপ্লেট বনাই লিখিব লাগিব আৰু টেমপ্লেটটো কেনেকৈ বনাব লাগে কোড কি লিখিব লাগে হেতু মই দেখাইছিলো সো তাতে কোনো ধৰণৰ ভুল নাছিলে বাট মানে বহুতে মানে কমেন্ট কৰি কৈছে দাদা মই এই টেমপ্লেটটো প্ৰিন্ট আউট কৰিব পাৰিম নে নোৱাৰিম বা বহুতে কৈছে আমি পাৰিম বুলি মানে বেলেগে কৈছে তো আপুনি কিয় মানা কৰিছে সো তাৰ বাবে মই আকৌ ভিডিওটো মই বনালো যে আপোনালোকৰ যি কনফিউজ আছে সেই কনফিউজটো মানে হেক কৰি দিও অৰ্থাৎ আপোনালোকে ৰিপ্ৰিন্ট আউট কৰিব পাৰে নে নোৱাৰে ইয়াতে 7 নম্বৰ যেটো এসবি পইণ্ট আছে ইয়াতে উল্লেখ কৰিছে the answer must be in the candidate on handwriting no print out page will be accepted for evaluation it should be noted that all handwriting will be verified during evaluation অৰ্থাৎ এটো পইণ্ট যেতিয়া মই চাইছিলো তেতিয়া মানে আপোনালোকক কৈছিলো যে আপোনালোকে নিজৰ হ্যান্ডৰাইটিং এ আপোনালোকে সেই টেমপ্লেটটো বনাব অৰ্থাৎ আপোনালোকে যদি প্ৰিন্ট আউট কৰে হেতু একসেপ্ট নকৰে সো হেইভাবে মই আপোনালোকক কৈছিলো যে টেমপ্লেটটো আপোনালোকে নিজে বনাই লব যাতে কোনো ধৰণৰ প্ৰবলেম নহয় কিন্তু এতে ওপৰত চাওক যে 5 নম্বৰ পইণ্টত দি আছে আৰু 5 নম্বৰ পইণ্টৰ একদম তলত চাওক যে এতে দি আছে অলপ বোল্ড কৰি দিছে তো এতে চাওক যে এ টেমপ্লেট for this answer sheet is provided in the website for easy reference candidate may download this template and use them for writing their answer and for uploading purpose if necessary so ইয়াতে উল্লেখ কৰিছে যে আপোনালোকে সেই টেমপ্লেটটো ইউজ কৰিব পাৰিব তো সেই সময়ত মই এটো একচুয়ালি ইমান মাইন্ড কৰা নাছিলো আৰু যদিও মাইন্ড কৰিছিলো আপোনালোকে এতে তলত চাওক যে মই তলত আৰু চালো যে নো প্ৰিন্ট আউট পেজ একসেপ্টেবল সো তাৰ বাবে মই আৰু হেতু কৈছিলো সো এটো এটা মিস আন্ডাৰষ্টেণ্ডিং আছিল সো আপোনালোকে যদি এতিয়ালৈকে মানে টেমপ্লেটটো বনোৱা নাই তেতিয়ালে আপোনালোকে হেতু প্ৰিন্ট আউট কৰি লব পাৰিব আৰু যদি আপোনালোকে নিজে হাতে বনাইছে নো টেনচন আপোনালোকে তেনেকৈ লিখিব পাৰিব তো আজিলৈকে মানে বাই জয় অসম